Ready? Ready? Yes, we're ready. More ready? Sob ready. Yeah, Purana Hile. Ticket, ticket, Louis, I'm over there. Yeah, okay, can I say that? Kekka jo mama lot ha aro ya lot for ami raise salam de dia ama hisu এখনতে আমি সব যাব লাগিব ব্যাটারি এখন মানুহ সজন আৰু লগতে বেটিও আছে লাগেজো আছে একচুয়ালি ব্যাটারি দুখন মাতিছিলু এখন বেছি ৰাতি হোৱা কাৰণে নাযাও কলে এ দুজন মানুহ আমাৰ ইফালে বাইকত আহি আছে আৰু বাকি আমি কিনি আহি আছো ব্যাটারি ৰিস্কা Betty to Ponine Dukon Battery Mane, Mami Matisulu, Dukona Him Kosile, Kendo Saxon Rajakal Time of Dakon Naho Korile, Arumana is on a man of phone group one as a Naho. Aripale, I'm on late over train, I have a time hogol to Pine Air at a bike not Manami in his net and near Homaisu, Aro Bikeacono Logota, Nivologia Hole at a bike con Mane. A sort of Senaka Manhover as a tea bottle was at home, Gosha and Loko Manatango got back on Rakim. In a custody, I suppose. Yeah, me hypagology. Train station, a hippalohi. By con Roka Hole, cost of bully at a student of Horta Hilu, Tati Railway Colony Tetake. এখন রাজধানী এখনো কারণে এটা আমার ট্রেনখন 15 মিনিট মান লেট আছে বহুত ঠান্ডা লাগিছে রাইসকল ট্রেন খন এটা হুমাবো আৰু 10 15 মিনিট মানৰ পাছত হুমাবো সো আমি ইয়াতে এটা টাইম পাস কৰি আছো বহুত ঠান্ডা লাগিছে সব প্লেনৰ মতে হলে হল আৰু মুঠতে ৰাতিপা আমি 5টা বজাত শেডিউল যদি পাই যাওঁ তেতিয়া হাফলংলে যাবলৈ লামডিং পৰা এখন ট্রেন আছে 6:55 ত আমি সেখন ট্রেন ধৰিব লাগিব এ اناউন্সমেন্ট কৰিছে এতিয়া এট লাষ্ট So guys, I pale hi etia ami uthim sleeper S5
গুড মৰ্ণিং গাইজ, আমি মানে এতিয়া আহি পালোহি আৰু, প্ৰায় সোমাব এতিয়া লামডিং। সব আধা টোপনিতে উঠিবলগীয়া হ'ল, সবে টোপনি টোপনি আহি মন মাৰি বহি আছে। এয়া ডাঙৰ বেটিও উঠিলে আমি লামডিং গৈ পাম আৰু এতিয়া ৰাতিপুৱা 5টা বাজিছে, 10 মিনিট আছে আৰু 5টা বাজিত পাই যাম। খালি অকণমান ছেড নিউজ এইটোৱে যে এখন ট্ৰেইন বহুত লেট আছে, কাঞ্চনজংঘা এক্সপ্ৰেছখন এনেই 6:55 ইয়াত এৰিব লাগে, খালি ইয়াত এতিয়া 8:30 দেখাই আছে। আৰু তেনেকৈ হ'লে আমি 12টা বজাত পামগৈ লং হাফলং। হাফলঙত ইমান দেৰিকৈ পালে আমাৰ ফুৰা নহ'ব ভালকৈ। সো লামডিঙত আমি কি কৰোঁ চাওঁ, আমাৰ পাৰ্টিটো ৰেডি এতিয়া, লামডিঙ পামগৈ আমি। এয়া বেটি সাৰ পাই গ'ল, তাই মানে পুৰা ধুনীয়াকৈ শুব শুলে ট্ৰেইনত। আমি কামৰূপ এক্সপ্ৰেছত এজ শ্বেডিউল লামডিংটো সোমাই গ'লোঁ বাৰু, খালি কাঞ্চনজংঘা এক্সপ্ৰেছখনে আমাক অকণমান ঠগি দিলে, 3 ঘণ্টা লেট আছে ট্ৰেইনখন। ৱেলকাম টু লামডিং, গুড মৰ্ণিং লামডিং। 5:12 হৈ গ'ল, সব এতিয়া আমি নামিলোঁ ট্ৰেইনৰ পৰা। এয়া আমাৰ পাৰ্টিটো, বেটি পুৰা খুশ, আৰু এয়া আমাৰ নতুন লগৰকেইটা আপোনালোকক চিনাকি কৰি দিওঁ। এজন এইজন, নামটো মই সোধাই নাই, নাম কি তোমাৰ? সত্যজিৎ। আৰু এজন গ'ল, হেল্ল' তুমি কাজিন, হেৰি কাজিন তুমি? অংকুৰ ফুকন। এইখন যাব লৈছে কামৰূপ এক্সপ্ৰেছখন, আমি ইয়াতে আহিছিলোঁ। এতিয়া আমাৰ প্লেনটো অকণমান চেঞ্জ কৰিম নেকি, মানে এইখন ট্ৰেইন 3 ঘণ্টা, এতিয়া 3.5 ঘণ্টা লেট দেখাই আছে। চ' আমাৰ সেইখন ট্ৰেইনত যদি যাওঁ গোটেই দিনটো ৱেষ্ট হৈ যাব, আমি হাফলং একো ফুৰিবই নাপাম, কাইলৈ আকৌ উমৰাংছ যাব লাগিব। সেইকাৰণে ৰোডৱে কি কৰিব পাৰোঁ চাওঁ, তাকে মুখ চুখ ধুই লওঁ। এইদি মই সেই যেন তাত ৰখি আছিলোঁ, ভাবিছিলোঁ ট্ৰেইন ষ্টেচনটো সেই দুটা প্লেটফৰ্ম বুলিয়ে ভাবিছিলোঁ, মানে অকণমানি মানে আমাৰ শিমলুগুৰিটো সমান নিচিনাই লাগিছিলে। বাপৰে, এইফালে এতিয়া দেখিছোঁ, বাপৰে এইফালে ঢেৰচোন, বহুত ডাঙৰ ষ্টেচন হয় এইটো। ৱা, চুনচান পুৰা, একো গাড়ী নাই ইয়াত, বোলে পুৰা গাড়ী ভিৰ হৈ থাকে বুলি কৈছিলে আমাক, ইয়াত পুৰা গাড়ীৰে ভৰ্তি হৈ থাকে বুলি কৈছিলে আমাক, কিন্তু এতিয়া ৰাতিপুৱা সময়ত এখনো গাড়ী নাই। আমি এতিয়া প্লেনটো চেঞ্জ কৰিছোঁ, আমি ৰোডৱে যাব লাগিব, মানে ৰোডৱে গ'লে আমাৰ এটা ফাইদাও আছে যে অণ্ডাৱে আমি মাইবংটো চাই যাম, ট্ৰেইনখনলৈ ৰখি থাকিলে নহ'ব। এতিয়া চ' 4 ঘণ্টা লেট দেখাই আছে, চ' এতিয়া আমি কেনেকৈ যাব পাৰোঁ তাৰে ব্যৱস্থা এটা কৰিছোঁ। অকণমান নেটৱৰ্কতে ফটোশ্বুট কৰি লওঁ, এয়া পৰা নাই কিবা কিবি মানে গুগল মেপত চাই আছে কোনফালেদি যাব লাগিব বা কোনফালে ওলাব লাগিব। কি 5:53 পৰাণত গৈছে গাড়ী কথা সুধিবলৈ, আমি ইয়াতে অকণ দেৰি ৱেইট কৰিছোঁ। গাড়ী বুক কৰা হৈ গ'ল আমাৰ, চুমু এখন বুক কৰিছোঁ, 3000 ৰুপিজ ল'ব লামডিঙৰ পৰা হাফলং ড্ৰপ কৰিব, আৰু অন দ্য ৱে আমাক মাইবং স্পটটো দেখাই পেলাই যাব। চ' ঠিকে আছে, আমাৰ এফৰ্ডেবল প্ৰাইচ, আমি সেইকাৰণে এতিয়া তাতে যাম। মিষ্টাৰ অংকুৰ, সত্যজিৎ আৰু আমাৰ পাৰ্টিটো বহি গ'ল, এতিয়া আমি এতিয়া যাম লাইটেৰে। ড্ৰাইভাৰজন আমাৰ একদম দেখিবলৈ উইজ খালিফা নিচিনা, তেওঁ যাব আৰু এতিয়া আমাৰ লগত যাব। আমি এতিয়া গৈ আছোঁ লামডিঙৰ পৰা হাফলং,
কিন্তু অন্ডাবই আমি মাইবংত রাখিম আমার মানে প্ল্যানটো চেঞ্জ হল আপনার অলরেডি কলোয় কথা সো সেই হিসাব এটা গিয়ে আসো আর বিয়া Oh, yeah.